এগৰাকী অনুভৱী কৃষকৰ মহানুভৱতা। মহাৰাষ্ট্ৰৰ দৰিদ্ৰ খেতিয়ক অশোক সোণালৰ ব্যতিক্ৰমী কাৰ্যপন্থা। পকি উঠা শস্য চপোৱাৰ সলনি পথাৰতেই ৰাখি থলে চৰাইৰ আহাৰ হিচাপে। এগৰাকী কৃষকৰ যেন প্ৰকৃতিলৈ এয়া নিস্বাৰ্থ সেৱা। যি সময়ত দুবেলা দুসাঁজ যোগাৰ কৰিব নোৱাৰি দেশৰ কৃষকে আত্মহত্যা কৰিছে, সেই সময়তে মহাৰাষ্ট্ৰৰ এই কৃষকজন জিলিকি উঠিছে তেওঁৰ একক আৰু অনন্য কাহিনীৰে। মহাৰাষ্ট্ৰৰ কোলহাপুৰৰ পৰা 15 কিলোমিটাৰ নিলগত অৱস্থিত গৰমুৰ সিঙ্গি গাঁও, এই গাঁৱৰে কৃষক অশোক সোণাল। দৰিদ্ৰ কৃষক অশোক সোণাল আৰু তেওঁৰ দুই পুত্ৰই 12 জনীয়া পৰিয়ালটো পোহপাল দি আহিছে অইনৰ খেতিপথাৰত কৃষি শ্ৰমিক হিচাপে নিয়োজিত হৈ। দুবেলা দুসাঁজ যোগাৰ কৰাটো অশোক সোণাল আৰু তেওঁৰ দুই পুত্ৰৰ বাবে যথেষ্ট কঠিন। কৃষিভূমিৰ নামত সামান্য এডৰা খেতিপথাৰ আছে অশোক সোণাল নামৰ এই দৰিদ্ৰ খেতিয়কজনৰ। পানীৰ অভাৱৰ বাবে তাত পৰ্যাপ্ত পৰিমাণৰ ফচল পোৱা নাযায় বাবে বছৰি খেতিও কৰিব নোৱাৰি এই মাটিডৰাত। তথাপি এই বছৰ অন্য খেতিয়কৰ দৰে পানীৰ অভাৱকো নেওচি এই খেতিডৰাতে জোৱাৰৰ খেতি কৰিছিল কৃষকগৰাকীয়ে। আৰু আচৰিত ধৰণেই লহপহকৈ বাঢ়ি আহিছিল জোৱাৰৰ খেতি, শস্য চপাব পৰাকৈ পকিও উঠিছিল। কৃষক অশোক সোণালে খেতিডৰা চপাবলৈ গৈ খেতিডৰাৰ ওচৰত থকা এজোপা ডাঙৰ গছ কাটিব বিচাৰিছিল, কিন্তু খেতিডৰাক কেন্দ্ৰ কৰিয়ে চৰাইৰ কলৰৱ দেখি আচৰিত হৈছিল কৃষকগৰাকী। আৰু নিমিষতে বুজি উঠিছিল অশোক সোণালৰ খেতিডৰাক কেন্দ্ৰ কৰিয়ে এইদৰেই চৰাইৰ কলৰৱ। এই সামান্য ফচলেৰে খেতিয়কজনৰ 12 জনীয়া পৰিয়ালটোৰ পোহপাল দিয়াও সম্ভৱ নাছিল। গতিকে কৃষক অশোক সোণাল আৰু তেওঁৰ দুই পুত্ৰই এক অনন্য সিদ্ধান্তত উপনীত হৈছিল। পকি উঠা জোৱাৰ চপোৱাৰ সলনি তেওঁলোকে চৰাইৰ খাদ্য হিচাপে ৰাখি থৈ দিলে। মহাৰাষ্ট্ৰৰ এই অখ্যাত গাঁওখনৰ দৰিদ্ৰ কৃষক অশোক সোণাল আৰু তেওঁৰ পৰিয়ালৰ এই মহানুভৱতাই দাঙি ধৰিছে মানৱতাৰ এক অনন্য নিদৰ্শন। এই কাহিনী পোহৰলৈ অহাৰ পাছতে দেশজুৰি চৰ্চা লাভ কৰিছে কৃষক অশোক সোণালে। কেৱল নিজৰ খেতিডৰা চৰাইৰ খাদ্য হিচাপে ৰাখি থৈ দিয়াই নহয়, অশোক সোণাল আৰু তেওঁৰ পৰিয়ালে চৰাইৰ বাবে পানীও যোগান ধৰিছে এইদৰে। যি সময়ত কৃষকৰ আত্মহত্যাৰ সংখ্যা মহাৰাষ্ট্ৰতেই বেছি, তেনে সময়তে মহাৰাষ্ট্ৰৰ এগৰাকী দৰিদ্ৰ কৃষকৰ এই মহানুভৱতাই আচৰিত কৰি তুলিছে সকলোকে। সঁচাকৈয়ে কৃষকগৰাকীয়ে দাঙি ধৰিছে প্ৰকৃতি প্ৰেমৰ এক অনন্য আৰু নিস্বাৰ্থ নিদৰ্শন। নিউজ ডেস্ক রিপোর্ট, নিউজ লাইভ।